মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক সকলোকে অতুল বৰগোহাঁই ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে তোমালোকৰ ইংৰাজী পাঠ্যপুথি বিগেনাৰ্ছ ইংলিছৰ তৃতীয়টো পাঠ বাৰ্ড টক আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। আশা কৰোঁ তোমালোকে এই ভিডিঅ'টিৰ জৰিয়তে বহুখিনি উপকৃত হ'ব পাৰিবা। গতিকে আহাচোন আমি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। লেচন 3 বাৰ্ড টক। এতিয়া বাৰ্ড মানে তোমালোকে জানা, বাৰ্ড মানে হৈছে চৰাই আৰু টক মানে হৈছে কথোপকথন বা কথা বতৰা। এতিয়া চৰাইৰ কথা বতৰা। নেইম দ্য ফলোয়িং কমন বাৰ্ডছ। এতিয়া এই তলত দিয়া এই যিখিনি আমি চৰাই সাধাৰণতে দেখি থাকোঁ, আমি ওচৰে পাঁজৰে আমাৰ চৌপাশত দেখি থাকোঁ, চাৰিওফালে দেখি থাকোঁ, এই দেখি থকা চৰাইকেইজনীৰ নাম আমাক ক'বলৈ কৈছে। তাৰপিছতে আমি কি কৰিম, কবিতাটো আৰম্ভ কৰিম। গতিকে আহাচোন আমি এই চৰাইকেইজনীৰ নাম কি কি আমি জানি লওঁ। প্ৰথমতে আমি আৰম্ভ কৰিম পিজন। পিজন তোমালোকে দেখিছা, পিজন মানে হৈছে পাৰ চৰাই। এজনী পাৰ চৰাইৰ ফটো হয়, নহয় জানো? গতিকে এইজনীক আমি পিজন বুলি কওঁ। এয়াতো আমি জানোৱেই, এয়া আমি সকলোৱে জানো ভাটৌ চৰাই, আৰু ভাটৌ চৰাইজনীক আমি ইংৰাজীত পেৰট বুলি কওঁ, নহয় জানো? আৰু এয়া কি কাউৰী, আৰু কাউৰীজনীক ইংৰাজীত আমি ক্ৰ' বুলি কওঁ। আৰু তোমালোকে এই ছবিখন দেখাৰ লগে লগে তোমালোকৰ মনলৈ কি আহিছে যে আমাৰ ৰাষ্ট্ৰীয় পক্ষী কি? ময়ূৰ চৰাই, আৰু ময়ূৰ চৰাইজনীক ইংৰাজীত আমি পিকক বুলি কওঁ। কি বুলি কওঁ? পিকক। এতিয়া তোমালোকে এই যে মই গোল কৰি দিয়া এই চৰাইজনী দেখিছা, এই চৰাইজনী আমি সাধাৰণতে ক'ত দেখা পাওঁ? আমি সাধাৰণতে দেখা পাওঁ আমাৰ ঘৰৰ মুধচত, নহয় জানো? ঘৰৰ মুধচত ধুনীয়াকৈ বাঁহ সাজে। আৰু এই চৰাইজনী আজিকালি কি হৈছে, এই চৰাইজনী খুব নাইকিয়া হৈ গৈছে। গতিকে দেখিবলৈ খুব কমেই পোৱা যায়, কিন্তু তথাপিও কিছু কিছু ঠাইত দেখিবলৈ পোৱা যায়। আৰু এই চৰাইজনীক আমি ইংৰাজীত স্পেৰ' বুলি কওঁ, আৰু স্পেৰ' মানে হৈছে ঘনচিৰিকা চৰাই। ঠিক আছে। আৰু আটাইতকৈ শেষত এয়াতো আমি সদায় দেখিয়ে থাকোঁ, নহয় জানো? আমি ৰাস্তা পদূলি খোজকাঢ়িলে, ঘৰৰ বাৰীৰ চুকে কোণে হওক বা য'তে ত'তে আমি দেখা পাওঁ। এই চৰাইজনীক আমি ইংৰাজীত ডভ বুলি কওঁ, আৰু অসমীয়াত কপৌ চৰাই বুলি কওঁ। আশা কৰোঁ তোমালোকে এই চৰাইকেইজনীৰ নাম খুব ধুনীয়াকৈ জানিব পাৰিছা। আৰু তোমালোকে যদি মন যায় তেনেহ'লে তোমালোকে কি কৰিবা, তোমালোকৰ বহীত লিখি ল'ব পাৰিবা। এতিয়া আমি এই কবিতাটোৰ লগত জড়িত, অৰ্থাৎ বাৰ্ড টক নামৰ কবিতাটোৰ লগত জড়িত কেইটামান কথা আমাক প্ৰথমতে কবিতাটো পঢ়াৰ আগতেই আমাক কি কৰিবলৈ কৈছে, ভাবিবলৈ কৈছে, বা তোমালোকক ভাবিবলৈ কৈছে। লেটছ টক মানে হৈছে কথা পাতোঁ আহা। এইখিনিতে তোমালোকক এটা কথা কওঁ, এই যে লেটছ বুলি দিছে, LETS, আৰু ইয়াত এপ'ষ্ট্ৰফি এটা আছে, নহয় জানো? আৰু এই লেটছৰ সম্পূৰ্ণ ৰূপটো হৈছে লেট আছ। আৰু আমি যদি শ্বৰ্ট ফৰ্মত লিখোঁ, অৰ্থাৎ সংক্ষিপ্ত ৰূপত লিখিলে লেটছ হয়, আৰু যদি সম্পূৰ্ণ ৰূপত লিখোঁ তেতিয়া আমি লেটাৰ্ছ বুলি লিখিব লাগে। এইটো এটা জানিবলগীয়া কথা, সেইকাৰণে তোমালোকক মই কৈ থ'লোঁ। 1 নম্বৰটোত কি দিছে চোৱা, ডু ইউ থিংক বাৰ্ডছ হেভ ফেমিলিজ? এতিয়া তোমালোকে ভাবানে যে চৰাইৰো পৰিয়াল থাকে? ফেমিলি মানে হৈছে পৰিয়াল, বাৰ্ড মানে হৈছে চৰাই, আৰু থিংক মানে ভবা, হেভ মানে থকা। এতিয়া তোমালোকে ভাবানে যে চৰাইৰো পৰিয়াল আছে? যেনেকৈ মানুহৰ পৰিয়াল আছে। তো আমাৰ এটা পৰিয়ালত কোন কোন থাকে? মা দেউতা থাকে, আমাৰ ককাইদেউ বাইদেউ থাকে, বা ভণ্টি থাকে, নহয় জানো? আমাৰ খুৰা খুৰী থাকে। গতিকে এই সকলোবিলাক লগ লাগি আমাৰ এটা পৰিয়াল হয়। ঠিক তেনেকৈ চৰাই চিৰিকটিৰো এটা পৰিয়াল থাকে বুলি তোমালোকে ভাবানে? আৰু এই কথাষাৰ তোমালোকক ভাবিবলৈ কৈছে দেই। আৰু এইটো তোমালোকৰ বন্ধুবৰ্গৰ সৈতে সুন্দৰকৈ আলোচনা কৰিবা। এতিয়া 2 নম্বৰত তোমালোকক কি কৰিবলৈ কৈছে, ডু ইউ থিংক বাৰ্ডছ কেন টক? এতিয়া তোমালোকে ভাবানে? এতিয়া থিংক মানে ভবা, আমি আগতে পাইছোঁ, বাৰ্ডছ মানে চৰাই, কেন মানে পৰা, আৰু টক মানে কথা পতা। এতিয়া তোমালোকে ভাবানে যে চৰাইও কথা পাতিব পাৰে? যেনেকৈ আমি মানুহবিলাকে কি কৰোঁ, আমাৰ মনৰ ভাৱবোৰ ইজনে সিজনৰ আগত আমি কি কৰোঁ, ভাষাৰে প্ৰকাশ কৰিব পাৰোঁ, আমি কথা ক'ব পাৰোঁ, নহয় জানো? ঠিক তেনেকৈ তোমালোকে ভাবা নেকি যে চৰাইও আমাৰ দৰে কথা ক'ব পাৰে? যদি
পাৰে বুলি ভাবা তেনেহ'লে কেনেকৈ কথা পাতে তোমালোকৰ বন্ধুবৰ্গৰ সৈতে আলোচনা কৰিবা স্কুলত দেই। 3 নম্বৰটোত কি কৈছে চোৱা, হেভ ইউ চিন পিপল ফ্লাইং ইন দ্য স্কাই লাইক বাৰ্ডছ। এতিয়া তোমালোকে কেতিয়াবা মানুহক চৰাইৰ দৰে উৰি ফুৰা দেখিছানে আকাশত? যদি দেখিছা তেনেহ'লে কেনেকৈ উৰিছে তোমালোকে বন্ধুবৰ্গৰ লগত কথা পাতিবা। আৰু যদি নাই দেখা তেনেহ'লে মানুহে কিয় উৰিব নোৱাৰে সেই কথাষাৰো তোমালোকে তোমালোকৰ বন্ধুবৰ্গৰ লগত কথা পাতিবা। Do you think trees have a very special place in the lives of birds? এতিয়া তোমালোকে ভাবা নেকি যে চৰাইৰ জীৱনত গছৰ কাৰণে এক বিশেষ স্থান আছে? আৰু যদি আছে তেনেহ'লে কিয়, why and how, আৰু যদি আছে কেনেকৈ আছে? গতিকে এই 4টা পইণ্ট তোমালোকক ভাবিবলৈ কৈছে আৰু বন্ধুবৰ্গৰ সৈতে আলোচনা কৰি কি পালা সেয়া তোমালোকে তোমালোকৰ নিজৰ শ্ৰেণী শিক্ষকক বা তোমালোকৰ ইংৰাজী বিষয়ৰ শিক্ষকক তোমালোকে অৱগত কৰিবলৈ নাপাহৰিবা। আশা কৰোঁ তোমালোকে বুজি পাইছা। এতিয়া আমি কবিতাটো আৰম্ভ কৰিম। কবিতাটোৰ ওপৰত আৰম্ভণিতে ওপৰত কিবা এটা বাক্য দিয়া আছে, আমি পঢ়ি লওঁ। Let's find out what the two birds, Robin and Jay, are talking about. এতিয়া find out মানে বিচৰা। What the two birds, চৰাই দুজনীয়ে, আৰু চৰাই দুজনীৰ নাম কি? এয়া এজনী চৰাই তোমালোকে দেখিছা আৰু এয়া এজনী চৰাই, নহয় জানো? আৰু এজনী চৰাইৰ নাম ৰবিন, এগৰাকীৰ নাম ৰবিন আৰু এগৰাকীৰ নাম জে। are talking about, এতিয়া আমি কবিতাটোত এই চৰাই দুজনীয়ে অৰ্থাৎ ৰবিন আৰু জে নামৰ চৰাই দুজনীয়ে কি কি কথা পাতিছে চাওঁ আহা, বিচাৰি চাওঁ আহা। এতিয়া কি কি কথা পাতিছে সেই কথাষাৰ জানিবলৈ আমি কি কৰিব লাগিব? কবিতাটো পঢ়িব লাগিব। গতিকে আমি পলম নকৰি কবিতাটো আৰম্ভ কৰোঁ আহা। কবিতাটোৰ শিৰোনাম আমি পাইছোঁ, দ্য টাইটেল অফ দ্য পয়েম ইজ বাৰ্ড টক, চৰাইৰ কথা বতৰা। Think, said the robin. Think, ভাবা, said কৈছিল, the robin চৰাইটোৱে, মানে ৰবিন নামৰ চৰাইটোৱে কৈছিল ভাবা। Think, said the jay, আৰু এই জে নামৰ চৰাইটোৱে কি কৰিছিল? ভাবিবলৈ কৈছিল। এতিয়া কি ভাবিবলৈ কৈছিল আমি এতিয়া কবিতাটোত পাম। Sitting in the garden, talking one day. এতিয়া কি কৰিছিল? এই জে আৰু ৰবিনে কি কৰিছিল? তেওঁলোকে বাগিচাত বহি এদিন কথা পাতি আছিল আৰু কথা পাতি থাকোঁতে ইজনে সিজনক ভাবিবলৈ কৈছিল। অৰ্থাৎ এই চৰাইজনীক ভাবিবলৈ কৈছিল আৰু এই চৰাইজনীয়ে এই চৰাইজনীক ভাবিবলৈ কৈছিল। এতিয়া কি ভাবিবলৈ কৈছিল বাগিচাত বহি আমি সেই বিষয়ে আমি পিছৰ ষ্টেঞ্জাটোত পাম। Think about people, the way they grow. They don't have feathers at all, you know. এতিয়া কি কৈছে চোৱা, ৰবিন আৰু জে নামৰ চৰাই দুজনীয়ে বাগিচাত বহি ইজনে সিজনীক কি কৰিছিল? ভাবিবলৈ কৈছিল। আৰু কাৰ বিষয়ে ভাবিবলৈ কৈছিল? মানুহৰ বিষয়ে ভাবিবলৈ কৈছিল। Think about people, the way they grow. The think মানে ভবা, about মানে বিষয়, people মানে মানুহ, the way যি ধৰণেৰে, they grow তেওঁলোক ডাঙৰ হয়, grow মানে ডাঙৰ হোৱা বা বৃদ্ধি হোৱা। এতিয়া কৈছে যে তোমাক ইজনী চৰাইক কৈছে যে ভাবাচোন মানুহে কেনেকৈ কি ধৰণেৰে ডাঙৰ হয়। They don't have feathers. They মানে সিহঁতৰ, don't have মানে নাই, নথকা বুজাইছে। feathers মানে পাখি। at all, you know, আৰু তুমি জানানে যে সিহঁতৰ পাখিও নাই, কাৰণ চৰাইটো পাখি থাকে, নহয় জানো? এতিয়া ৰবিন আৰু জেৰ মনত কি বুদ্ধি আহিলে নাজানো, কি ধাৰণা আহিলে নাজানো, কিন্তু তেওঁলোকে কথা পাতিছে যে বাগিচাত বহি কথা পাতিছে যে ভাবাচোন মানুহৰ পাখিও নাথাকে, মানুহৰ আমাৰ দৰে পাখিও নাথাকে, কিন্তু তেওঁলোকে ডাঙৰ হৈ যায়। তেওঁলোক কি হয়? লাহে লাহে ডাঙৰ হৈ যায়, বৃদ্ধি হৈ যায়, নহয় জানো? কেনেকৈ ডাঙৰ হয়, কেনেকৈ তেওঁলোকৰ পাখি নথকাকৈ তেওঁলোকে থাকিব পাৰে, সেই বিষয়ে
ইয়াত কি কৈছে ইজনী এই জে নামৰ চৰাইজনীয়ে ৰবিনক কৈছে আৰু ৰবিনে জে নামৰ চৰাইজনী ভাবিবলৈ কৈছে They don't eat beetles. They don't grow wings. They don't like sitting on wires and things. এতিয়া তেওঁলোকে মানে এ ডে বুলি কাৰ কথা কৈছে মানুহৰ কথা কৈছে দে ডোণ্ট ইট মানে খোৱা এতিয়া বেটলছ মানে হৈছে গ্ৰুপ অফ ইনচেক্টছ অৰ্থাৎ কীট পতংগ আমি কীট পতংগ বুলি কওঁ আৰু বিটলছ বুলি ক'লে সাধাৰণতে গোবৰুৱাকো কয় বিটলছ বুলি দেই এতিয়া তেওঁলোকে কি কৰে চৰাই চিৰিকটিবিলাকে সাধাৰণতে কি কৰে এই আমাৰ শস্যত থকা হওক বা উৰি ফুৰা কীট পতংগবোৰ ধৰি খায় নহয় জানো গতিকে চৰাই চিৰিকটিবিলাক এতিয়া এই ৰবিন আৰু জেক কি বুলি কথা পাতিছে যে মানুহে কীট পতংগও নাখায় দে ডোণ্ট গ্ৰ' উইংছ তেওঁলোকে দেউকাও কি নকৰে দীঘল নকৰে বা ডাঙৰ নকৰে তেওঁলোকৰ দেউকাও নাই দে ডোণ্ট লাইক ছেৰিং অন ৱায়াৰ্ছ এণ্ড থিংছ আৰু তেওঁলোকে আমাৰ দৰে তাঁৰত হওক ৱায়াৰ্ছ মানে তাঁৰ ছিটিং মানে বহা লাইক মানে পচন্দ কৰা আৰু তেওঁলোকে কি কৰে ৱায়াৰবিলাকত বহিবলৈ বা বস্তুৰ ওপৰত বহিবলৈও পচন্দ নকৰে বা ভাল নাপায় থিং ছেইড দ্য ৰবিন ভাবাচোন থিং ছেইড দ্য জে আৰু জে আৰু ৰবিনে পুনৰ কৈছে ভাবাচোন আৰণ্ট পিপল ফানি টু বি ডেট ৱে আৰু সেই ধৰণেৰে মানুহবোৰক বৰ কৌতুকজনক যেন নালাগেনে বৰ আচৰিত যেন নালাগেনে এনেদৰে কবিতাটোত জে আৰু ৰবিনে মানুহক বৰ আচৰিত বা কৌতুকজনক বুলি কৈছে বা ধেমেলীয়া বুলি কৈছে নহয়নে কাৰণ চৰাই চিৰিকটিয়ে কি কৰে কীট পতংগ খায় আৰু কি কাৰণে ধেমেলীয়া বুলি কৈছে কাৰণ সিহঁতে কি কৰে নকৰে মানুহে কি ভাল নাপায় তাঁৰত বহিবলৈ ভাল নাপায় বস্তুৰ ওপৰত বহিবলৈ ভাল নাপায় বিটলছ নাখায় কীট পতংগবিলাক নাখায় আৰু তেওঁলোকে পাখিও বৃদ্ধি নকৰে বা পাখিও নবহায় গতিকে ইমানে আছিল কবিতাটো এটা খুব সুন্দৰ ধুনীয়া কবিতা তোমালোকে পঢ়িবলৈ চেষ্টা কৰিবা আৰু যদি কিবা নুবুজা থাকে তোমালোকে মোক নিশ্চয় সুধিবা আৰু এতিয়া আমি এই কবিতাটোত থকা টান টান শব্দকেইটা আমি আলোচনা কৰিম গতিকে আমাৰ কবিতাটো ইমানেই আছিল আৰু তোমালোকক মই দিয়া শব্দ অৰ্থকেইটা তোমালোকে খুব সুন্দৰকৈ বহীত লিখি ল'বা আৰু এইবোৰ আওৰাই মনত ৰাখিবলৈ চেষ্টা কৰিবা মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ আৰু যদি তোমালোকে ভিডিঅ'টো চাই ভাল পাইছা তেনেহ'লে এটি লাইক কৰিবা আৰু এটি কমেণ্ট কৰিবা আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা গতিকে আজিলৈ আহিছোঁ ধন্যবাদ